বস্তুটো আৰু এটা তেনেকুৱা হয় মৰাণ আৰ্হি ঘৰ হয় নিপিল ঢেৰ কথাও চিন্তা কৰিবলগীয়া হয় যে মৰাণ আৰ্হি ঘৰ বুলি ক'লে নিচি মৰাণ তাৰপিছত এইটো কৰে চিত্ৰাঙ্ক তাৰপিছত প্ৰথমটো হিমাক্ষী মৰাণ দিশেষী হিমাক্ষী মৰাণ দ্বিতীয়টো চিন্ময় মৰাণ কেলে চিন্ময় মৰাণ মোৰ যে দেৰি হ'ব দেই কি ৰাধাকৃষ্ণন একাডেমী শিৱৰাজ শিৱৰাজ চেতিয়া শিৱৰাজ শিৱৰাজ চেতিয়াপুৰ জাতীয় বিদ্যালয় ই মৰাণৰ ঘৰ বনাব লাগে কি বনালে ছবিটো নিয়া হৈছে কিন্তু ছাবজেক্টটো নাই হোৱা হ'ব হ'ব মই আনি ল'ম এইটো আগতো নিপিলক দিবি নহয় তই মোক পিছে মাৰিবি দেই তই লিখাও নাই যে আজি কেই তাৰিখ আজি 28 মাৰি যা কোনোবাই চাব বিচাৰিব পাৰেতো কমপ্লেইন পাওঁ কেনেকুৱা কি এনেকুৱা কথা আহিব পাৰে কিন্তু সেইটো ৰেছপন্স তোমাৰ কিন্তু সেইটো কাৰণে ৰাখি আছো
টপিকটা মই সেভ কৰি লম তাই যা তোমাৰ সহিটা মাৰিলো এখন হ'ব হ'ব মাৰিম আৰু জমা দি দিম এইখিনি তোমাক গটালো এইখিনি চাৰিবি আকৌ লিখি দিব কৈছে আজি দিয়ে দিব তাৰমানে এতিয়া ইয়াত হেৰি মাৰ্কাৰ আছে নি চাচোন মাৰ্কাৰ নাই ঐ গৌৰাম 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 মাৰ্কাৰ আছে নেকি মাৰ্কাৰ অঁ তালৈ যাম এইখিনি তুমি আহি গ'বা লিখ না।